Hello guys, no, আজি এটা ষ্টাৰ্ট নকৰোঁ। ইটছ আ ডে ওৱান এণ্ড ফাইভ এ এম, আজি 10th December 2021, আৰু এয়া মোৰ গ্লভছ, এয়া বুট আৰু মষ্ট ইম্পৰ্টেণ্টলি হেলমেট, আৰু এয়া পেণ্ট এণ্ড শ্বাৰ্ট এণ্ড জেকেটছ বহুতকেইটা ওপৰত পিন্ধি ল'ম কাৰণ বহুতে বেছি ঠাণ্ডা বাহিৰত, আৰু এইটো হ'ল মোৰ পেকিং, এটাই বেগ লৈ যাম। চ' লেটছ ষ্টাৰ্ট আৱাৰ মেঘালয়া জাৰ্ণি। कस्तो मजा है ले ले मा रमैलो काली ओडाली, कस्तो मजा है ले ले मा रमैलो काली ओडाली। गुड मॉर्निंग, वेलकम टू ए न्यू एपिसोड ऑफ सिखर्स अनकट स्टोरीज। आशा करो सकले भले आसे। सो आज एटा लॉन्ग ट्रिपत जाबो लैछु, आमि जाम आज मेघालय राइड। मय आसु ইপিনে আছে দেৱৰূপদা আৰু স্বীতিদি। আমাৰ ৰাইডটো দুদিনীয়া হ'ব, মই পুৰা ফুল গিয়াৰ আহিছোঁ। ইপিনে আছে স্বীতিদি আৰু দেৱৰূপদা। ভিডিঅ'টো শেষলৈকে চাওক, আপোনালোকে এনজয় কৰিব গোটেই। এইখন মোৰ এণ্টৰ্ক, এইবাৰ ফাৰ্ষ্ট টাইম ইমান লং ৰাইডত লৈ যাম, গম নাপাওঁ কেনেকুৱা পাৰফৰ্মেঞ্চ দিয়ে। আৰু ইয়াৰ পৰা লিখি লৈছোঁ চেক্ৰেট আনকাট ষ্টৰিজ এক্সপ্ল'ৰ, ষ্টিকাৰিং পূৰা চলিছে। আৰু এইখন দেৱৰূপদাৰ বাইক, ইউটিউব চেনেলটো লিখি লৈছে AS27 ৰাইডাৰ দেৱৰূপদা স্বীতিদি, পূৰা বাতচিত চলি আছে ইয়াতে। আৰু এইপিনেৰে যাওঁ আমি চিধা টু বেলতলা, তাত ৰখিম, নেক্সট ষ্টপেজ চাহ খাম। আৰু এই হেলমেটটো লৈ আহিছোঁ মই পংকজৰ পৰা, বিকজ মোৰ হাফ ফেচ হেলমেট আছে, এটা কিনিব লাগিব ভেৰি চুন, বাট এতিয়া এইটোৱে লৈ আহিলোঁ। আৰু ভিডিঅ'টো লাইক কৰিব, মোক কমেণ্টছত জনাব ভিডিঅ'টো কেনে পায়, আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। এয়া ষ্টাৰ্ট কৰি দিলোঁ এণ্টৰ্ক ফ্ৰম বাইহাটা চাৰিআলি, আৰু বহুত ভাগৰ লাগি যায় সেইকাৰণে মাজত সৰু সৰু ব্ৰেক ল'ব লগা হয়। এতিয়া ইয়াৰ পৰা ডাইৰেক্টলি নেক্সট ষ্টপেজ হ'ব বেলতলা, তাত আমি ৰখিম ডালিমি হোটেল। ডালিমি হোটেলত আমি চাহ খাই ল'ম, পৰাঠা খাই ল'ম, বিকজ ঘৰৰ পৰা একো খাই অহা নাই। এয়া চাই লওক, ধুনীয়া ছানৰাইজ হৈ গৈছে। আমি আহোঁতে বহুত ঠাণ্ডা আছিলে, বহুত কুঁৱলি আছিলে, একো দেখা পোৱা নাছিলে, সেইকাৰণে মই মটৰ ব্লগিঙো কৰা নাই, এতিয়া অন কৰিছোঁ। আৰু ঠাণ্ডা অলপ কম হ'ল আৰু পুৰা ক্লিন এণ্ড ক্লিয়াৰ হৈ গ'ল ৱেডাৰ, চ' এতিয়া যায়ো ভাল লাগিব। এতিয়া আমি পাই গ'লোঁ শৰাইঘাট ব্ৰিজ। গুৱাহাটীত যদিও বহুত পলিউশ্যন, বাট শৰাইঘাট ব্ৰিজখন যেতিয়া পাৰ হওঁ তেতিয়া এনেকুৱা লাগে যে অক্সিজেন পুৰা ফ্ৰেছ হৈ গৈছে। এতিয়া ইয়াৰ পৰা আমি যাম বেলতলা। বেলতলা পাব অলমষ্ট 20-25 মিনিটছ লাগিব, বিকজ আমি বহুতে ফাষ্ট গৈ আছোঁ, নহ'লে টাইম মেক আপ নহ'ব। তেতিয়া বহুত বেছি ঠাণ্ডা আছিলে সেইকাৰণে বহুত শ্ল' আহিব লগা হৈছিলে। এতিয়া তাতে গৈ কিনে আপোনালোকক লগ পাই আছোঁ। অ' ফাইনেলি আমি আহি পাই গ'লোঁ গুৱাহাটী। গুৱাহাটী বেলতলাত ৰখিছোঁ এতিয়া, ইয়াতে বহি একে চাহ তাহ খাই ল'ম, খাই কিনে ওলাই যাম আৰু। চ' লেটছ কাম টু দ্য ইনফৰ্মেটিভ পাৰ্ট। চ' আমাৰ জাৰ্ণি হ'ল তিনিদিনীয়া, ফ্ৰম টংলা টু চেৰাপুঞ্জী। আমাৰ জাৰ্ণি হ'ব অলমষ্ট 235-236 কিলোমিটাৰ এপ্ৰক্সিমেটলি। চ' ফাৰ্ষ্ট ডে আমি টংলাৰ পৰা ওলাম, ওলাই কিনে যাম আমি টু শ্বিলং। শ্বিলঙৰ ৰাস্তাত আমাৰ চেক পষ্ট হ'ব, চেক পষ্টত আমাৰ ক'ভিড চাৰ্টিফিকেট চেক কৰিব, আৰু আপোনালোকৰ মেঘালয়া টুৰিজিমৰ যোনটো ই পাছ আছে সেইটো চেক কৰিব, তাৰপিছত ইউ আৰ গুড টু গ' তাৰ পৰা আমি যাম হোটেল বাৰবাৰেক। হোটেল বাৰবাৰেকত আমি চেক ইন কৰিম ডে ওৱানত, তাতে গৈ কিনে আমি অলপমান চাইডৰ লোকেশ্যনছবোৰ চাম, তাৰপিছত নেক্সট ডে আমি ওলাই যাম টু চেৰাপুঞ্জী। চেৰাপুঞ্জীত আমি তিনিটা লোকেশ্যন চুজ কৰিছোঁ, সেইকেইটাত গৈ কিনে আমি নেক্সট ডে আমি থাকিম চিলভাৰ ব্ৰুক ৰিজৰ্ট, এইটো আছে চেৰাপুঞ্জীত চহৰা ৰোড, শ্বিলঙৰ পৰা অলমষ্ট 25 কিলোমিটাৰ্ছ হয়, তাতে আমি থাকিম। তাৰপৰা আমি নেক্সট ডে ওলাই আহিম, ওলাই আহি আমি চাম এলিফেণ্ট ফলছ, তাৰপৰা আমি সিদিনাই ঘূৰি আহি যাম। One eternity later. এয়া পালোঁ আমি খানাপাৰা জি এছ ৰোড, গুৱাহাটী টু শ্বিলং ৰোড। আশা কৰোঁ আপোনালোকে ইনফৰ্মেটিভ ছেগমেণ্টটো ভাল পালে, যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্টছত জনাব পাৰে বা ইনষ্টাত এটা DM কৰি দিব, মই ৰিপ্লাই দিম। যদি এতিয়াও ফ'ল' কৰা নাই মোক ফ'ল' কৰি লওক, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। আৰু এয়া আপোনালোকে চাইডে চাইডে ফ্ৰুট ষ্টলবোৰ দেখা পাব, ইয়াত ধুনীয়া ফ্ৰেছ ফ্ৰুটছ আৰু আচাৰ বিক্ৰী কৰে, হোম মেড, ধুনীয়া, বহুত ফ্ৰেছ থাকে, আপোনালোকে ইয়াতে ইচ্ছা কৰিলে ল'ব পাৰে। তো গাইজ, আমি ফাইনেলি আহি পাই গ'লোঁ উমস্নিং। এইফালে চাব পাৰে আপোনালোকে উমস্নিং, তাৰ ওপৰত শ্বিলং আছে 32 কিলোমিটাৰ্ছ। 32 কিলোমিটাৰ্ছ পিছত আমি পাই যাম শ্বিলং। চ' এতিয়া অকণমান ব্ৰেক লৈছোঁ, স্কুটাৰৰ ইঞ্জিনো বহুত গৰম হৈ গৈছে,
এণ্ট্ৰকত তিনিটা বাৰ দেখাই দিছে, চ' এতিয়া চলোৱা নাই, অলপমান টাইম ৰখাই দিছোঁ। এতিয়া ইয়াৰ পৰা ধুনীয়াকৈ ওলাম, এইপিনে যাব লাগিব আমি, এইপিনে এনেকৈ যাম, যাই নেক্সট ৰখিম আমি উমিয়াম লেক। দেৱৰূপদা, দেৱৰূপদা কি ক'বা? বঢ়িয়া আৰু, বহুত আছে যাব, আপোনালোকে চাই থাকিব দেই। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, একদম ধুনীয়া ধুনীয়া জেগা আপোনালোকক দেখুৱাই যাম। আমি আহি পাই গ'লোঁ উমিয়াম লেক, আৰু ইয়াতে অকণমান টাইম ৰখিছোঁ। এতিয়া আমি গৈ আছোঁ টু হোটেল বাৰ্বাৰেক, য'ত আমি আজি ষ্টে' কৰিম। তাৰপৰা আমি ডাইৰেক্টলি ওলাই যাম টু শ্বিলং পিক, বিকজ 3 PM শ্বিলং পিক ক্লোজ কৰি দিয়ে। আমি তাত গৈ কিনে মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ, তাত অকণমান অকণমান ছিকুৱেঞ্চত দেখুৱাই দিম, বিকজ যদি বেছি দীঘলকৈ দেখুৱাব যাওঁ আপোনালোকেও ব'ৰ হৈ যাব। চ' এতিয়া ডাইৰেক্টলি দেখুৱাই আছোঁ শ্বিলং পিক। এয়া হ'ল শ্বিলং পিক, আৰু ইয়াৰ পৰা আপোনালোকে গোটেই শ্বিলংখন ওপৰৰ পৰা চাব পাৰে, এটা ধুনীয়া ভিউত, বহুতে বেছি ৰিলেক্সিং এৰিয়া। শ্বিলং চিটিৰ পৰা এয়া 8 কিলোমিটাৰ দূৰত, আৰু এইটো হ'ল টাৱাৰ। ইয়াৰ ওপৰত গৈ আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ পৰা ভিউটো কেনেকুৱা। ইয়াতে বহুতে ধুনীয়া এটা ভিউ আহে, এয়া আপোনালোকে চাব পাৰে, আৰু ইয়াতে দোকান পোহৰবোৰো আছে। আৰু আপোনালোকে ওপৰত গ'লে ওপৰৰ পৰা বাইনকুলাৰ ভিউটো চাব পাৰে, এয়া চাওক, চাই আছে। এয়া বাইনকুলাৰ ভিউত গোটেই শ্বিলংখন জুম কৰি কৰি চাব পাৰে একদম আপোনালোকে। এতিয়া নামি আহিলোঁ ওপৰৰ পৰা, এতিয়া আমি গৈ আছোঁ টু ৱাৰ্ডছ লেক। এয়া আমি আহি পালোঁ ওৱান অফ দ্য মষ্ট পপুলাৰ ডেষ্টিনেশ্যন অফ শ্বিলং, ৱাৰ্ডছ লেক। ইয়াতে আপোনালোকে ব'টিং কৰিব পাৰে, বহুত ধুনীয়া ধুনীয়া ফান স্পৰ্ট আছে উইথ ইয়াৰ ফেমিলি। আপোনালোকে ইয়াতে আহক আৰু এনজয় কৰি যাওক, ইয়াতে গোটেই বছৰটোত মানুহ থাকেই। ইয়াতে ধুনীয়া ধুনীয়া স্পৰ্ট এক্টিভিটিছ আছে, আৰু গোটেই লেকটোত আপোনালোকে ধুনীয়া ধুনীয়া মাছ দেখা পাব। বাট আজি আমি ব'টিং নকৰোঁ, বিকজ মই 2018 বাৰ্থডেত ইয়াত আহিছিলোঁ, ধুনীয়াকৈ চেলিব্ৰেট কৰি গৈছোঁ ইয়াত। আৰু ইয়াত আপোনালোকে মেঘালয়া ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি কিনে ফটো ক্লিক কৰিব পাৰে। গাইজ, আমি এতিয়া আছোঁ পুলিচ বজাৰ, আপোনালোকে চাওক পুৰা নইজি একদম। ইয়াতে কিছুমান বস্তু ল'লোঁ, মা আৰু বৰমাৰ কাৰণে এখন এখন শ্বল ল'লোঁ, আৰু দুখন কটাৰী ল'লোঁ, লৈ যাব দিছিলে। তো এয়া আপোনালোকে পুলিচ বজাৰত চিকেন পোৰা আৰু পৰ্ক পোৰা খাবলৈ পাব, খাবলৈ বহুতে বেছি টেষ্টি, এবাৰ ট্ৰাই কৰি চাব। চ' য়েষ্টাৰডে উই ষ্টেড ইন হোটেল বাৰ্বাৰেক, যোৱাকালি আমি হোটেল বাৰ্বাৰেকত আছিলোঁ। বহুত ধুনীয়া একমডেশ্যন এণ্ড ফুডো বহুত বেছি ভাল, ইয়াতে থাকি বহুত বেছি ভাল লাগিল। এতিয়া আমি আজি ওলাওঁ চেৰাপুঞ্জীলৈ, চেৰাপুঞ্জীৰ গোটেইখিনি আপোনালোক দেখুৱাই আছোঁ, আপোনালোকে চাই থাকিব। এতিয়া আমি ওলাই আহিলোঁ শ্বিলঙৰ পৰা, এতিয়া আমি গৈ আছোঁ লাইটলম, তাৰপৰা আমি যাম চেৰাপুঞ্জী। আৰু এইবাৰ বেছি প্লেচেছ আমি ভিজিট কৰিব নোৱাৰিলোঁ, বিকজ সময়ৰ নাটনি, অনলি দুদিন লৈ কিনে আহিছিলোঁ। নেক্সট ইয়েৰ আকৌ আহিম মেঘালয়া, তেতিয়া অকণমান বেছি টাইম লৈ আহিম হাতত, আৰু তেতিয়ালৈকে চেনেলটো চাই থাকিব। আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি থ'ব, আৰু ভিডিঅ'টো লাইক কৰিব, আৰু মোক কমেন্টছত জনাব ভিডিঅ'টো কেনে পালে। ফাইনেলি পাই গ'লোঁ চেৰাপুঞ্জী, এতিয়া আমি গৈ আছোঁ ৱাকাবা ফলছ, তাৰপিছত আমি যাম টু ছেভেন চিষ্টাৰ ফল। এয়া আমি পাই গ'লোঁ ৱাকাবা ফলছ, দ্য 3-হেডেড ষ্টোন। এতিয়া পানী একো নাই, বিকজ আমি ডিচেম্বৰ মান্থত পানী বোলে গোটেই শুকাই যায়, বাট মই এটা ক্লিপ এড কৰি দিছোঁ ফ্ৰম দ্য চেনেল অংকিত ভাটিয়া, তাতে আপোনালোকে দেখা পাব। বুকুতে রাখি এবেলি মুখ। তো সেভেন সিস্টাৰ ফলছ সোমাইকে আহি কিনে মাৰি দিছোঁ মেগি। আৰু ইয়াত আপোনালোকে চাই লওক, দোকান আছে ইয়াতে বহুত, ইয়াতে ফুড ষ্টল, আৰু ইয়াতে বিভিন্ন বস্তু পায়, আপোনালোকে কিনিব পাৰে। বাট আসলি নজাৰা এতিয়া দেখাই আছোঁ আপোনালোকক, প্লেচ ইজ সো এমেজিং। বুকুতে রাখি এবেলি মুখ। চেৰাপুঞ্জী ছেভেন চিষ্টাৰ ভিউ পইণ্টৰ পৰা আহিলোঁ, এতিয়া এখন ৰেষ্টুৰেণ্টত লগিছোঁ ভাত খাব।
सो आम चेरापुंजीर ऊलाते ऊलाते बहुते ही सन्ध्या हो गल एंड टेम्परेचर बहुते बेसि ड्रप हो गए हेकारे आम सीदा प्लेन करूँ जो चेरापुंजी थकी दूँ और यू क्लिप तो मिसअंडारस्टेण्ड नक यू क्लिप आगर है तो याते आमी आजी राती स्पेंड करिम एखन होल सिल्वर ब्रुक रिजॉर्ट एंड देवरूप दाय गइसे रूमर प्राइस एंड ऑल हुदिबो कारणे यात आमी आजी थाकिम बिकज बहुत ठंडा होय गइसे यात केनबा ठंडा तमाम तमाम आजी हे माने हिलोट थाका दिसना पाइसो रे लकीली वी गॉट अ टेंट या सो आजी आमी थाकिम टेंटत यात बहुत ठंडा बट आमी रूम ना पालु आरो टेंटत थाकिबो लागिबो या देवरूप दा निजर टेंटत पुरा फॉग फॉग होय गइसे यात Are you to move tent? Guys, it's 10 p.m. and we are drinking coffee. We're drinking coffee. So yeah, bahut beshi thanda. Etia 5 degree Celsius hoye geche. Bahut beshi thanda. 2000 years later. Good morning from Silver Brook Resort. Aro apun loge sao pare bahirot pura snow hoye geche. যোৱাকালি বহুতে বেছি ঠাণ্ডা আছিলে মই ছয়টা সাতটা পিন্ধি শুই আছিলোঁ আৰু আমাৰ সেইটো টেণ্টত থাকিব নোৱাৰিলোঁ টেণ্ট শ্বিফ্ট কৰি ল'লোঁ সেইটো টেণ্টত চেইন এডাল বেয়া আছিলে আৰু এইটো হ'ল চিলভাৰ ব্ৰুক ৰিজৰ্ট এয়া চাওক প্লেণ্টবোৰ গোটেই ফ্ৰোজ হৈ গৈছে আৰু বহুতে বেছি ঠাণ্ডা ইয়াত এয়া চাওক ইয়াতে আমি আছিলোঁ লাষ্ট নাইট আপোনালোকে ইয়াতে আহিব পাৰে একমডেশ্যন বহুতে বেছি ধুনীয়া ষ্টাফ মেম্বাৰ্ছ বহুতে বেছি ফ্ৰেণ্ডলি আৰু আমাৰ বাইকবোৰ চাওক জমি গৈছে পুৰা ছিট এইখন হ'ল দেৱৰূপদাৰ বাইক এন এছ আৰু এইখন এণ্টৰ্ক আপোনালোকে শ্বিলং বা চেৰাপুঞ্জী আহিলে ইয়াত থাকিব পাৰে শ্বিলঙৰ পৰা জাষ্ট 18 কিলোমিটাৰ্ছ হয় মই লিংক ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে যদি ইচ্ছা কৰে ইয়াত আহিব পাৰে তো এয়া আমাৰ লাষ্ট ডেষ্টিনেশ্যন এলিফেণ্ট ফলছ ইয়াতে আগতে আহিছোঁ বাট আকৌ এবাৰ ভাবিলোঁ সোমাই যাওঁ যিহেতু ৰাস্তাতে আছিলে দ্য মষ্ট পপুলাৰ ডেষ্টিনেশ্যন অফ শ্বিলং ইয়াতে চবেই আহে আৰু এলিফেণ্ট ফলছ চবেই জানে চ' এলিফেণ্ট ফলছ বেছিকৈ নেদেখুৱাও আৰু আমি একদম তললৈ নামিও নগ'লোঁ বিকজ আমি আজি যাব আছে ডাইৰেক্টলি টু টংলা তো আপোনালোকে মোক ক'ব ভিডিঅ'টো চাই কেনে পালে ভাল পালে যদি লাইক কৰি দিব ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক জনাব কেনে পালে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকক মই কৈ দিওঁ মোৰ স্কুটাৰখনে একো প্ৰব্লেম দিয়া নাই ধুনীয়াকৈ ইয়ালৈকে আহি পালে আৰু টংলালৈকে হ'ল 507 কিলোমিটাৰ্ছ আৰু মই ফিউল সোমালোঁ 890 ৰুপিছৰ অল ট'টেল এণ্ড ধুনীয়াকৈ মই ডাইৰেক্টলি ঘৰ আহি পালোঁ থেংক ইউ চ' মাছ ফৰ ৱাচিং টিল হেয়াৰ এণ্ড শেষত কওঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু দেৱৰূপ দাৰ চেনেলটো মই ডেছক্ৰিপশ্যনত দি দিম লিংক সেইটো এবাৰ ভিজিট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ চ' মাছ বাই বাই